অসহায় দিব্যাংগ শিশুৰ আশ্ৰয়স্থল হৈ পৰিছে পাঠশালাৰ তপোবন শিশুগৃহ। গীত মাত খেল ধেমালিৰে শিশুহঁতক প্ৰদান কৰা হৈছে শিক্ষা। অভিজ্ঞতাপুষ্ট শিক্ষক শিক্ষয়িত্ৰীয়ে যতন লয় দিব্যাংগ শিক্ষাৰ্থীৰ থকা খোৱা আৰু স্বাস্থ্যৰ যত্ন লোৱাৰ লগতে প্ৰদান কৰা হয় শিক্ষা। 2005 চনত 3গৰাকী দিব্যাংগ শিক্ষাৰ্থীক লৈ অধ্যাপক কুমুদ কলিতাই গঢ় দিছিল এই বিদ্যালয়খন। সমাজত অৱহেলিত অসহায় দিব্যাংগ শিশুৰ এটি আশ্ৰয়স্থল পাঠশালাৰ তপোবন শিশুগৃহ। মানৱতা ভুলুণ্ঠিত হোৱা কৃত্ৰিম সমাজ ব্যৱস্থাৰ বিপৰীতে অধ্যাপক কুমুদ কলিতাৰ সমাজপ্ৰীতি চিন্তাৰ ফচল পাঠশালাৰ তপোবন শিশুগৃহ সাম্প্ৰতিক সময়ত বিশেষ চৰ্চালৈ আহিছে। 2005 চনতে 3গৰাকী দিব্যাংগ ছাত্ৰ ছাত্ৰীৰে এই বিদ্যালয়খন গঢ় দিয়ে পাঠশালা মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক কুমুদ কলিতাই। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা অৱহেলিত অসহায় অৱস্থাত উদ্ধাৰ কৰা 26গৰাকী দিব্যাংগ ছাত্ৰ ছাত্ৰীৰ এতিয়া ঠিকনা হৈছে এই তপোবন শিশুগৃহ। সম্প্ৰতি প্ৰতিটো বিভাগৰ অভিজ্ঞতাপুষ্ট শিক্ষক শিক্ষয়িত্ৰীৰ বিশেষ দলে ছাত্ৰ ছাত্ৰীসকলৰ যতন লৈ আহিছে অহৰহ। গীত মাত খেল ধেমালি প্ৰতিটো দিশত মানৱ তৰদী শিক্ষক শিক্ষয়িত্ৰী কৰ্মচাৰীৰ এটি দলে উজ্বলাই তুলিছে তপোবনক। মই দিব্যাংগ শিশুসকলকে বাছি ললোঁ এইকাৰণে যে সাধাৰণ পৰ্যায়ৰ শিশুসকলক ৰখাৰ কাৰণে আৰু তেওঁলোকক প্ৰতিপালন কৰাৰ কাৰণে সকলো মানুহে আগবাঢ়ি আহে, কিন্তু পৰিত্যক্ত অৱস্থাত যদি কোনো দিব্যাংগ শিশু উদ্ধাৰ হয় তেতিয়াহ'লে এই শিশুসকলক প্ৰতিপালন কৰাৰ কাৰণে বা নিয়াৰ কাৰণে কোনো মানুহ বা অনুষ্ঠান প্ৰতিষ্ঠান আগবাঢ়ি নাহে। ইফালে সুখৰ সংজ্ঞা বিচাৰি নামৰ নিউজ লাইভৰ বিশেষ অনুষ্ঠানটিত গীত পৰিৱেশন কৰি বিদ্যালয়খনৰ 2গৰাকী ছাত্ৰী ক্ৰমে সুমি আৰু পূৰ্ণিমাই বিশেষ চিনাকি লাভ কৰাৰ লগতে তপোবন শিশুগৃহক দিছে ন চিনাকি। আমাৰ নিউজ লাইভৰ যিটো সুখৰ সংজ্ঞা বিচাৰি মানে অনুষ্ঠান, এই অনুষ্ঠানৰ প্ৰথম অনুষ্ঠানতেই আমাক আমন্ত্ৰণ কৰিছিল আৰু আমাৰ 2গৰাকী দৃষ্টিবাধাগ্ৰস্ত ছোৱালী সুমি আৰু পূৰ্ণিমাই ষ্টুডিঅ'ত গৈ ষ্টুডিঅ'ৰ পৰাই এই অনুষ্ঠানটো পৰিৱেশন কৰিছিল আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত অসমৰ বিভিন্ন প্ৰান্তৰ মানুহে তপোবন শিশুগৃহৰ কথা জানিবলৈ আৰম্ভ কৰিলে। উল্লেখ্য যে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে তপোবন শিশুগৃহটো মঙলবাৰে দিনজোৰা কাৰ্যসূচীৰে পালন কৰা হয় আন্তৰ্জাতিক দিব্যাংগ দিৱস। পুৱা সমূহীয়া দৌৰ তথা আবেলি মুকলি সভা গীত মাতৰো অনুষ্ঠান অনুষ্ঠিত হ'ল তপোবন শিশুগৃহত। পাঠশালাৰ পৰা গুণজিৎ কলিতা, নিউজ লাইভ।